নীলমণি সেন ডেকাৰ আঢ়ৈটকীয়া এসাঁজ আপোনাৰ নিশ্চয় মনত আছে। এইবাৰ পাঁচ টকাতে এসাঁজ ভাত, উদ্দেশ্য ডাঙৰ। ফ্ৰেংকলি নামৰ স্বেচ্ছাসেৱক সংগঠনৰ মহানুভৱতা। যি সময়ত মূল্যবৃদ্ধিয়ে কোঙা কৰিছে সমগ্ৰ দেশত, ঠিক সেই সময়ছোৱাতেই বিজনীৰ ফ্ৰেংকলি নামৰ স্বেচ্ছাসেৱক সংগঠনটোৱে পাঁচ টকাৰ বিনিময়ত এসাঁজ ভাতৰ ব্যৱস্থা কৰি সকলো ৰাইজকে আচৰিত কৰি তুলিছে। কোভিডে জুৰুলা কৰাৰ সময়ছোৱাত দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকসকলৰ মুখত এসাঁজ পাঁচ টকাৰ বিনিময়ত ভাত আজি যোগান ধৰে। পাতিলাদহা সাপ্তাহিক বজাৰত এই কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰে। উক্ত অনুষ্ঠানত আঁত ধৰে ফ্ৰেংকলি এন জি অ'ৰ সভাপতি অনিৰ্বাণ সেনৰ লগতে উপস্থিত থাকে পাতিলাদহা বজাৰ কমিটিৰ সভাপতি বিদ্যুৎ ৰায়, সম্পাদক অমৰেন্দ্ৰ চন্দ্ৰ ৰায়, পাতিলাদহা আঞ্চলিক আক্ৰাচু সভাপতি ভাস্কৰ জ্যোতি ৰায়কে ধৰি বহু সমল ব্যক্তিও এই অনুষ্ঠানটিত উপস্থিত থাকে। উপস্থিত সমল ব্যক্তিসকলক ফুলাম গামোচাৰে আদৰাৰ পাছত পাঁচ টকাত এসাঁজ ভাত বিতৰণ কাৰ্যসূচী আৰম্ভ কৰে। ফ্ৰেংকলি তৰফৰ পৰা পাঁচ টকাত আমি এসাঁজ ভাত, দুপৰীয়াৰ এসাঁজ ভাত দুখীয়া শ্ৰমিকসকলৰ কাৰণে, যিহেতু তেওঁলোকে চাইছে ঠেলা মাৰি আহে ক'ৰবাৰ পৰা, মানে খৰি লৈ আহে বা তেনেকুৱা শাক পাচলি বিক্ৰী কৰিবলৈ বজাৰলৈ আহে, তো তেওঁলোকে এসাঁজ খাবৰ বাবে চিন্তা কৰিব লাগে। তেওঁলোকে হয়তো পাঁচ মানে বিশ টকা ত্ৰিশ টকা খৰচ কৰিব লাগে পৰঠা এটা খাবৰ কাৰণে। আৰু ভাতটো দূৰৰে কথা, ভাত খাব গ'লে আপোনালোকে দেখিব পাইছে এজন মানুহ ভাত খাব গ'লে সত্তৰ টকা খৰচ এটা হ'ব, সত্তৰ টকাৰ পৰা আশী টকা এটা খৰচ হ'ব। তো সেয়া আমি চিন্তা কৰিছোঁ যে তেওঁলোকক যদি কিছু পৰিমাণে হ'লেও ৰেহাই দিয়া যায়। পাঁচ টকাটো আমি একচুৱেলি চিম্বলিক প্ৰাইচ হিচাপে লৈছোঁ, আপোনালোকে চাব কিছুমানে মানে বিনামূলীয়াকৈ খাব টান পায়, সেইকাৰণে আমি পাঁচ টকাটো এটা প্ৰতীকী মূল্য হিচাপে লৈ আমি এই কাৰ্যসূচী হাতত লৈছোঁ। আমি প্ৰত্যেকটো মাহতে প্ৰথমটো যিটো সাপ্তাহিক বজাৰ সেইদিনাখন আমি এই কাৰ্যসূচীটো আমি কৰোঁ। আমি বিজনেছ কৰিছোঁ, পাণবাৰীত কৰিছোঁ আৰু আজি আমি ইয়াতে পাতিলাৰত উপস্থিত হৈছোঁ। আৰু আগন্তুক দিনতো আমি এনেকৈ বিভিন্ন ঠাইত আমি মানে আমাৰ এই কাৰ্যসূচী চলাই যাওঁ। ফ্ৰেংকলি এন জি অ'য়ে প্ৰতি মাহতেই এই কাৰ্যসূচী ৰূপায়ণ কৰাৰ কথা উল্লেখ কৰে। এই প্ৰচেষ্টাক পাতিলাদহাবাসীয়ে ফ্ৰেংকলি এন জি অ'টোক ভূয়সী প্ৰশংসাৰে উপচাই পেলায়। সৰভোগৰ পৰা ইমদাদুল হক, ঈশান নিউজ।